পাকঘৰত খাদ্য নষ্ট নকৰিবলৈ প্ৰায় প্ৰতিটো ঘৰতে ফ্ৰিজ ব্যৱহাৰ কৰা হয়। কিন্তু আপুনি জানেনে যে খাদ্যৰ অপচয় হ্ৰাস কৰা এই গেজেটটোৱে আপোনাৰ স্বাস্থ্যও বিপদত পেলাব পাৰে? হয়, আপুনি ঠিকেই শুনিছে। আজি মই আপোনালোকক ক'ম যে কিছুমান খাদ্যৰ কথা যিবোৰ ফ্ৰিজত ৰাখিলে বিষাক্ত হৈ পৰে। আজি প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইলৰ জৰিয়তে আপোনালোকক আমি জনাম। শেহতীয়াকৈ আয়ুৰ্বেদ আৰু আন্তৰিক স্বাস্থ্য বিশেষজ্ঞ ডক্টৰ ডিম্পল ডাংজাই তেওঁৰ ইনষ্টাগ্ৰাম পষ্টত এনে চাৰিটা খাদ্য তালিকা শ্বেয়াৰ কৰিছে যিবোৰ স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা ফ্ৰিজত ৰখাটো ভাল নহয়, কাৰণ এই খাদ্যবোৰ ফ্ৰিজত ৰখাৰ লগে লগে বিষাক্ত হৈ পৰিব পাৰে আৰু ইয়াৰ সমান্তৰালকৈ কেঞ্চাৰ হ'ব পাৰে, বহুতো ৰোগ সৃষ্টি হ'ব পাৰে। সেই খাদ্যসমূহ হৈছে নহৰু। বিশেষজ্ঞসকলে কয় যে খোলা নহৰু ফ্ৰিজত ৰাখিব নালাগে। ইয়াৰ বাবে নহৰু সোনকালে ক'লা হ'বলৈ আৰম্ভ কৰে, যাৰ ফলত কেঞ্চাৰ হোৱাৰ আশংকা থাকে। ইয়াৰ উপৰিও নহৰু ফ্ৰিজত ৰাখিলে ইয়াৰ সোৱাদ আৰু পুষ্টিকৰ উপাদান নষ্ট হৈ যায়। নহৰু সংৰক্ষণৰ আটাইতকৈ উত্তম উপায় হ'ল ফ্ৰিজৰ বাহিৰত ঠাণ্ডা বা শুকান ঠাইত ৰখা। পিঁয়াজ কেতিয়াও ফ্ৰিজত ৰাখিব নালাগে, কাৰণ কম উষ্ণতাৰ ফলত পিঁয়াজৰ ষ্টাৰ্চ শ্ৰেণীলৈ ৰূপান্তৰিত হয় আৰু তাত ছাই ওলোৱাবলৈ আৰম্ভ কৰে। গতিকে পিঁয়াজ সদায় ঠাণ্ডা, শুকান আৰু আন্ধাৰ ঠাইত ৰাখিব লাগে। আদা, বেছিভাগ মানুহে আদা সতেজ বুলি ৰাখিবলৈ ফ্ৰিজত জমা কৰি ৰাখে, কিন্তু বিশেষজ্ঞসকলৰ মতে এনে কৰিলে আদাত ভেঁকুৰৰ বৃদ্ধিৰ সম্ভাৱনা বৃদ্ধি পায়, যাৰ ফলত বৃক্ক আৰু যকৃতৰ ক্ষতি হ'ব পাৰে। গতিকে এনেধৰণৰ খাদ্যবস্তু আপুনি ফ্ৰিজত কেতিয়াও ৰাখিব নালাগে। ভাত, ব্ৰিটেইনৰ নেশ্যনেল হেল্থ ছাৰ্ভিচৰ এক অধ্যয়নৰ উদ্ধৃতি দি বিশেষজ্ঞসকলে কয় যে ভাত 24 ঘণ্টাতকৈ অধিক সময় ফ্ৰিজত ৰাখিলে বিষাক্ত হৈ পৰে। লগতে ভাত পুনৰ গৰম কৰাৰ সময়ত সদায় পৰীক্ষা কৰক যে সম্পূৰ্ণ গৰম হৈছে নে নাই। ইয়াৰ উপৰিও চাউল এবাৰতকৈ বেছি গৰম কৰিব নালাগে বুলিও অধ্যয়নত উল্লেখ কৰা হৈছে। সেয়েহে আপুনি যদি সুস্থ জীৱনশৈলী এটা বিচাৰে বা সুস্বাস্থ্য হৈ থাকিব বিচাৰে, তেন্তে এনেবোৰ বস্তু আপুনি কেতিয়াও ফ্ৰিজত ৰাখিব নালাগে। ধন্যবাদ। সবিশেষ স্বাস্থ্য সম্পৰ্কীয় বিষয়বস্তু জানিবৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল।